Hello guys, welcome back to my YouTube channel. So বন্ধু বান্ধৱী সকল আজি তোমালোকৰ মাজত লৈ আহিছোঁ ক্লাছ 11ৰ একাদশ শ্ৰেণীৰ যেটো স্বদেশ অধ্যয়নৰ 1 নম্বৰ চেপ্টাৰটো আৰম্ভ কৰিবলৈ আহিছোঁ। সো বন্ধুসকল বলা ভিডিঅটো আৰম্ভ কৰোঁ। সো প্ৰথমতে 1 নম্বৰে চোৱা অসম ৰাজ্য সমগ্ৰ ভাৰতবৰ্ষৰ কিমান শতাংশ ঠাই আগুৰি আছে। ইয়াত উত্তৰটো হ'ব অসম ৰাজ্য সমগ্ৰ ভাৰতবৰ্ষৰ 7.7 শতাংশ অৰ্থাৎ 7.7 শতাংশত ঠাই আগুৰি আছে। খ নম্বৰে চোৱা অসমৰ সীমান্তত অৱস্থিত বিদেশী ৰাষ্ট্ৰ দুখনৰ নাম লিখা। ইয়াৰ উত্তৰটো হৈছে ভূটান আৰু বাংলাদেশ। তাৰ পিছতো চোৱা গ নম্বৰটো অসমৰ সীমান্তৱৰ্তী ভাৰতীয় প্ৰশাসন ব্যৱস্থাৰ অন্তৰ্ভুক্ত ৰাজ্যকেইখনৰ নাম একাধিক্ৰমে লিখা। ইয়াৰ উত্তৰটো হৈছে অৰুণাচল প্ৰদেশ, নাগালেণ্ড, মণিপুৰ, মিজোৰাম, মেঘালয় আৰু পশ্চিম বংগ। তাৰপিছত ঘৰটো চোৱা অসমৰ মালভূমি অঞ্চলৰ আয়তন কিমান। ইয়াৰ উত্তৰটো হৈছে অসমৰ মালভূমি অঞ্চলৰ আয়তন হ'ল ৭,৪০০ বৰ্গ কিলোমিটাৰ। তাৰপিছত চোৱা ঙ নম্বৰটো কাৰ্বি ৰেংমা মালভূমিক বৰাইল বংগীল পৰ্বতমালাৰ পৰা পৃথক কৰা সমভূমিখনৰ নাম কি। ইয়াৰ উত্তৰটো হৈছে কাৰ্বি ৰেংমা মালভূমিক বৰাইল বংগীল পৰ্বতমালাৰ পৰা পৃথক কৰা সমভূমিখনৰ নাম কপিলী ডবকা আৰু সমভূমি। তাৰপিছত প্ৰথম 6 নম্বৰটো হ'ল ৰেংমা পাহাৰত অৱস্থিত অসমৰ উচ্চতম শৃংগটোৰ নাম কি। ইয়াৰ উত্তৰটো হৈছে ৰেংমা পাহাৰত অৱস্থিত অসমৰ উচ্চতম শৃংগটোৰ নাম হৈছে ডাম্বুকছ। তাৰপিছত দ্বিতীয় 6 নম্বৰটো হ'ল পাটকাই পৰ্বত শাৰী ম্যানমাৰৰ দক্ষিণ অংশত কি নামেৰে জনাজাত। ইয়াৰ উত্তৰটো হৈছে পাটকাই পৰ্বত শাৰী ম্যানমাৰৰ দক্ষিণ অংশৰ ৰেগুয়মা নামেৰে জনাজাত। তাৰপিছত বৰ্গীয় জয়টো চোৱা হিমালয় পৰ্বতমালাৰ পাদদেশত ব্ৰহ্মপুত্ৰ উপত্যকাৰ উত্তম অংশত অৱস্থিত পূবে জোনাইৰ পৰা পশ্চিমে সোণকোষলৈ বিস্তৃত পলসুৱা ভূমিখণ্ডক কি নামেৰে জনা যায়। ইয়াত উত্তৰটো হৈছে ভাৱৰ তৰাই নামেৰে জনা যায়। তাৰপিছত ঝটো চোৱা বৰগংগা অসমৰ কোনখন নদীৰ উপনদী। ইয়াৰ উত্তৰটো হৈছে সকলোৱে জানা এইটো ব্ৰহ্মপুত্ৰ নদীৰ। তাৰপিছতো চোৱা নিয় মাজুলীৰ উত্তৰেৰে লৈ যোৱা ব্ৰহ্মপুত্ৰৰ খুঁটিটোৰ নাম কি। ইয়াৰ উত্তৰটো হৈছে খেৰসুঁটি টুনি। চ' বন্ধু বান্ধৱীসকল নেক্সট এটা ভিডিঅ'ৰ কাৰণে মোৰ চেনেল ছাবস্ক্ৰাইব কৰি উৎসাহিত কৰিবলৈ নাপাহৰিবা। তেনেহ'লে মই এটা ভিডিঅ'ৰ কাৰণে নেক্সট এটা ভিডিঅ'ৰ কাৰণে মটিভেশ্যন কৰিব। চ' বন্ধুসকল আজি ইমানতে সামৰণি মাৰিলোঁ। থেংকছ ফৰ কিপ ৱাচিং মাই চেনেল।